লেটেষ্ট গুড ইভিনিং সকাল উঠি মোৰ ইউটিউব চেনেলত আপোনাক চাইছে ইউটিউব ব্লগ তো মই গধূলি ৰাতিৰ ভাত চব্জি বনাব ওলাইছোঁ মোৰ নাইট ডিউটি আছে সেইকাৰণে এতিয়া ঘৰতে ভাত চব্জি বনাই লওঁ ডিউটি 8টাৰ পৰা আছে তো আজি মই বনাব ওলাইছোঁ আলু কণী দম তো দোস্তো আপোনালোকে মোক সহায় কৰিব চেনেলটোত তো ইয়া দেখা পাইছে এফালে কণী ভাজি ৰাখিছোঁ মুলকবি ভাজি লাগিলোঁ এফালে হ'ল আলু বইল কৰি ৰাখিছোঁ পিঁয়াজ আদা নহৰু সৰু সৰুকৈ কাটি দিছোঁ ভাজি মানে খুন্দি দিয়া নাই আৰু গোটা কাটি দিছোঁ অলপ মছলা কমকৈ দি বনাম আলু বইল কণী দোস্তো ইফালে মই দি দিলোঁ বইল কৰা আলুটো আলুটো সোমাই দিলোঁ বিলাহী নিমখ হালধি দি অলপ ভাজি লওঁ মছলাটো নিদিওঁ আজি অকণমান দিম কম জিৰা গুড়া দিম বাকীখিনি নিদিওঁ মছলাটো কমকৈ মছলা বনাম জুইটো কমাই দিছোঁ এতিয়া অকণমান টাইম ঢাকি থৈ দিম অলপ ভাজি অলপ টাইম সিজিব দিম বিলাহীকেইটা অলপমান ঢাকি থৈ দিছোঁ এতিয়া অলপ টাইম সিজিব দিম দোস্তো মই ভাড়া ৰুমতে থাকোঁ সেইকাৰণে অলপ কষ্ট হৈছে ভাড়া ৰুমতে ৰুমটো দেখাই আছোঁ এইফালে পাকঘৰতেই লগাই দিছোঁ এখন পাকঘৰতে বিচনা আছে এয়া সৰুকৈ বিচনা এখন পাকঘৰতে এতিয়া ওলাই লওঁ চাঙৰ তলতে চাউলটো আছে চাউলটো লৈ লওঁ ভাড়া কৰা ৰুমকেইটা সৰু সৰু অলপ মেনেজ কৰিবলৈ থাকিব লাগে এয়া চাউল বাল্টিঙত থৈ দিছোঁ বেছি চাউল নিদিওঁ ৰাতি 2 টেমা 2.5 টেমা দি দিম চাব পাৰে মোৰ চাউলটো এয়া বহুত সৰু চাউল বাসমতি চাউল হয় কেআৰটি বাসমতি খাইও ভাল লাগে আজি চাউলটো সৰু চাউলটো খাই ভাল লাগে আৰু গোন্ধ ওলাই অলপ জহা চাউলৰ গোন্ধ ওলাই আমাৰ বাবুৱে বেছিভাগে এই চাউলটো খায় বেলেগ চাউল আনিলে এই ভাত খাব নোৱাৰে তাৰপিছত মই চাউলটো ধুই লওঁ মই পানী ঢালি দিলোঁ উতলি আছে ইয়াতে কণীটো সোমাই দিওঁ 3টা কণী দিওঁ 3টা মানুহ লাহে লাহে শিকি থাকিবহি হ'লে ভাত ভৰাই দিছোঁ এফালে চব্জি তো তিনিটাক লাহে লাগে টিফিন ৰেডি কৰিলোঁ এফালে চব্জি মাৰিলোঁ এফালে ভাত গৈছোঁ তো মোৰ টিফিন ৰেডি হৈ আছে লগতে টিফিনটো পেকিং কৰি লওঁ দোস্তো মোৰ টিফিনটো ৰেডি হৈ গ'ল টিফিনটো পেকিং কৰি লওঁ তাৰপিছত যাবলৈ টাইম হৈ আছে 7টা বাজিব 7:30 বজাত ওলাই যাম ডিউটিত আজিকালি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু মোক আপোনালোকে বহুত মৰম দিব ইউটিউব পৰিবাৰৰ পৰা আজিকালি বাই বাই